ৰূপাঞ্জলী ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আৰু নতুন এটা ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। ৰেচিপিটো প্ৰথমৰ পৰা শেষলৈ চাবলৈ অনুৰোধ জনালোঁ। আজি মই ৰাতিপুৱা এয়া চাহৰ কাৰণে পিঠা বনাই আছোঁ, খোলা চাপৰি পিঠা। এয়া আমাৰ খোলা চাপৰি পিঠা ৰেডি হৈ গ'ল। এতিয়া আমি চাহৰ লগত খাম। এতিয়া দুপৰীয়াৰ সময়। এতিয়া মই বনাম দৰন শাকৰ ভাজি। তাৰ বাবে মই দৰন শাক লৈছোঁ আৰু মই আলু এটা লৈছোঁ, পিঁয়াজ লৈছোঁ। মই আটাইখিনি বনাবৰ বাবে ৰেডি কৰি লৈছোঁ। তেলখিনি গৰম কৰি লৈ মই অকণমান হালধি দিলোঁ আৰু পিঁয়াজ জলকীয়াখিনিও দি দিছোঁ। আৰু মই কাটি লোৱা শাকখিনি আৰু আলুখিনিও দিলোঁ। দৰন শাক অলপ পিটিকি, কিন্তু ইয়াৰ খাবলৈ বহুত সোৱাদ লাগে। দৰন শাকৰ বহুত গুণাগুণ আছে। ই পেটৰ কাৰণে ভাল আৰু গেষ্ট্ৰিকৰ কাৰণেও ভাল। সোৱাদ অনুসৰি নিমখ দিলোঁ। আৰু অকণমান পানী দিলোঁ মই। এয়া মোৰ দৰন শাকৰ ভাজিখন ৰেডি হৈ গ'ল। ৰেচিপিটো প্ৰথমৰ পৰা শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আগলৈ আকৌ লগ পাম নতুন এটা ৰেচিপি লৈ। আজিলৈ ইমানে।